32 size of blouse to kati hoi gol apnaloke ya sabo pare. Hello everyone, ki khobor apnalokor akha koru hokolure bhal aru muru bhale baro amaru bhal aru mu channel er onota video le apnalokok swagatam janaisu aru aji eta blouse kati bole loisu cutting korim aru 32 size of blouse I hope apnaloke bhal pabo aru video to hekholeke sai dikhabo tetia gom pabo asolte cutting koratu main aru silwa tu mam heri no hoy silwa tu ase baro kintu jokh mak tu beshi dorkar hoy aru tetia video tu apnaloke sai dikhabo hekholeke aru aji okan lipstick lagai lasu kene ba lagise kobosun apnaloke iman haji kasi thoka no hoy ghorot aru tatapio kete ba mun jay haji bole aru ghorot jey dorai thaku teneke video tu bona asolte 32 size or blouse to have a Ghati Hat design. Hobo. I hope apnaloke bhal pabo aru ji hokole na jane teunkor kane bhal hobo mane video tu teunkor babe bona hoise ji hokole na jane teunke ontoto sai pine banabo paribo aru moi jokmak black koi dim apnalokok apnaloke bohit li mane note kori thobo paribo likhi thobo paribo tetia mane silabo paribo cutting kori aru prothomote apnaloke অলপ ইমান ভাল কাপোৰ নিছিলাবো নেকাটিবো আৰু নতুন মানে নতুনকে অনা কাপোৰ নিছিলাবো ঘৰত কিবা পুৰণা কাপোৰ আছে হেবলাক কাটি পিনে আপোনালোকে জুকমাকটো ধুনিয়াকে লৈ লব তাৰ পাছতে আপোনালোকে ধুনিয়াকে নতুন কাপোৰ কাটিবলৈ চেষ্টা কৰিব প্ৰথমতে নতুন কাপোৰ নেকাটিব বলক এটা ভিডিওটো আৰম্ভ কৰো আৰু মই মিটাৰ কাপোৰ লৈ লৈছো ইয়া 1 মিটাৰ কাপোৰ লাগে এটা ব্লাউজৰ কাৰণে আৰু চাৰি ভাগ কৰি লৈছো চাৰি পাৰটা কৰি লৈছো আৰু এটা সাইডে বন্ধ আছে এটো সাইডে যেটো তলৰ সাইড আছে হেটো সাইড খোলা আছে এইটো সাইড বন্ধ হৈছে আৰু এতিয়া ধুনিয়াকে জোকটো লৈ লৈছোঁ দীঘলটো আমি ব্লাউজৰ দীঘলটো দিম 14.5 লৈছোঁ কচিলনি থমাব যিহেতু সেইকাৰণে 14.5 দিছোঁ আৰু ৰাউণ্ডটো যিহেতু আমাৰ 32 চাইজৰ ব্লাউজ হয় 32ৰ তে ধৰি পিনে ফিটাডাল চাৰি ভাগ কৰিব লাগিব চাৰি ভাগ কৰিলে মানে আচলতে আঠ হয় আঠৰ আমি আৰু এক বেছি বহাই ল'ব লাগিব এক বহাই ল'লে ন হ'ব ন ল'ব লাগিব আপোনালোকে 10 ল'লেও কোনো হেৰি নাই ন ললোঁ মই এতিয়া তাৰপিছত ধুনীয়াকৈ চিন্দি কাটি ল'ম আৰু চিলনিত সোমাব যিহেতু সেইকাৰণে এক বেছিকৈ লৈ লৈছোঁ মই আৰু আপোনালোকে দহে লৈ ল'ব কোনো হেৰি নাই একো হেৰি নহয় প্ৰব্লেম নহয় আপোনালোকে ধুনীয়াকৈ দহে লৈ ল'ব আৰু এইটো ৰাউণ্ডটো মানে ডিঙিটো হ'ব ডিঙিটো আঢ়ৈ ইঞ্চি দিব লাগিব আৰু লংটো দিব লাগিব চাৰে ছয় কাটিব লাগিব চিন এটা দি ল'ম আৰু ধুনীয়াকৈ এনেকৈ চিন দি লৈছোঁ আৰু এতিয়া ৰাউণ্ড কৰি দিম আপোনালোকে ধুনীয়াকৈ ৰাউণ্ড কৰিব এনেকৈ আৰু আৰু এইটোত ল'ব লাগিব তিনি ইঞ্চি ল'ব লাগিব তিনি ইঞ্চিতে চিন এটা দিলোঁ আৰু এইফালেও ল'ব লাগিব চাৰে ছয় ল'লেও হয় কিন্তু চাৰে ছয় লৈ লৈছোঁ মই আৰু এনেকৈ ৰাউণ্ড কৰি দিব লাগিব অলপকৈ ৰাউণ্ড কৰি দিব আৰু ধুনীয়াকৈ এতিয়া কাটি ল'ব লাগিব আৰু ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিব আৰু মোৰ চেনেললৈ নতুনকৈ আহিছে যেতিয়া ছাবস্ক্ৰাইব কৰি দিব আৰু এইফালে ধুনীয়াকৈ মই ওপৰৰ ছাইডটো কাটি দিলোঁ এৰুৱাই দিলোঁ আচলতে আৰু এতিয়া দুপাত্তা সেয়া দেখিলে নহয় দুটা হেৰি আৰু এতিয়া আগফালৰ যিটো ফ্ৰণ্টৰ ছাইজ সেইটো মই কাটি ল'ম আৰু এইটো আঢ়ৈ ইঞ্চিত মই চিন এটা দিছোঁ দুই আধা ইঞ্চিত দুই হাফ ইঞ্চিত মই আৰু ইয়াতো দুই হাফ ইঞ্চিতে দিছোঁ চিন এটা দুইটাতে দুই হাফকৈ চিন এটা দি ল'লোঁ আৰু এইটো ৰাউণ্ড কৰিব লাগিব আৰু এইটো লৈছোঁ মই পাঁচ ইঞ্চি এইটো পাঁচত চিন এটা দিছোঁ এইফালেও পাঁচত আৰু মাজতে দিম মই চাৰি হাফ ফ'ৰ হাফ দিম আৰু এইফালে ফাইভ আৰু সেইফালে ফাইভ আৰু এইটো টু হাফ লৈছোঁ আৰু সিফালেও টু হাফ লৈ পিনে এতিয়া ৰাউণ্ড কৰি দিলোঁ এইটো আৰু এতিয়া কাটিব লাগিব কাটি দিলোঁ মই ইয়াক আৰু এখনো এতিয়া বেলেগকৈ উলিয়াব লাগিব কাৰণ এইটো আমাৰ ফ্ৰণ্টৰ ছাইজটো অকণমান ডাঙৰ লাগে আৰু এইখন কাপোৰে অকণমান সৰু হয় ব্লাউজটো সৰু হৈ যায় সেইকাৰণে এইটো ডাঙৰ লাগিব আৰু এইটো কাপোৰ উলিয়াবলৈ অকণমান তলৰ ছাইডটো ডেৰ ইঞ্চি ল'ব লাগিব তলৰ ফালে আৰু কাষত যিহেতু কাষৰকেইটা এক ইঞ্চিকৈ ল'ব লাগিব আৰু চিন এটা দি পিনে ধুনীয়াকৈ কাটিব লাগিব আৰু ওপৰৰ ফালে আধা ইঞ্চি ল'ব লাগিব আৰু আপোনালোকে জুখি ল'ব মই নুজোখাকৈ আন্দাজতে লৈ লৈছোঁ
আৰু ধুনিয়াকে এনেকে চিন দি পিনে এতিয়া ধুনিয়া যেনেকুৱা সাইজ মানে তেনেকুৱা সাইজত কাটিব লাগিব এটো জেনেকে সাইজত কটা হৈছে তেনেকুৱা সাইজতে তেনেকুৱা ডিজাইনতে কাটিব লাগিব ধুনিয়াকে এটো কাটি লম আপোনালকে পিং মাৰি লব পাৰে ব্লাকত আৰু পিং মাৰি ললে অলমান ভাল হয় কাটিবলে সুবিধা হয় আৰু এতিয়া এটো বেক সাইডটো যেতিয়া পিঠি সাইডটো এটো মই পিঠিটো অকণমান বহলকৈ কাটিম সেইবাবে মই 10 লৈ লৈছোঁ পিঠি মানে কটাটো আৰু তলত মই ইনেই চিন এটা দি লৈছোঁ যিহেতু ব্লাউজটো 13 বা 14 ইঞ্চি দীঘলে থাকে সেইকাৰণে মই ইনেই চিন এটা দি ললোঁ আৰু এইফালে এইটো 3 ইঞ্চি বহলকৈ মই পিঠিটো কাটিছোঁ আৰু দীঘলটো 10 ইঞ্চি কাটিছোঁ দীঘলটো হৈছে 10 আৰু এইটো বহল চাইজটো যিটো ৰাউণ্ড কৰিলোঁ যে সেয়াত মই 3 লৈছোঁ আৰু ওপৰত যে আঢ়ৈ লৈছিলোঁ সেইকাৰণে এই তলৰ চাইডটো অকণমান বহলকৈ দিছোঁ 3 লৈছোঁ বেছি বহল নহয় আচলতে অকণমান বহল আৰু এইফালে অকণমান হাফকৈ মই কাটি দিছোঁ 1/2 ইঞ্চি 1/2 ইঞ্চি মই এনেকৈ ওপৰতো কটা নাই কিন্তু তলৰ চাইডৰ পৰা অকণমান হেৰিকৈ লৈ গৈছোঁ শ্ল'কৈ লৈ গ'লোঁ আৰু এয়া মোৰ কাটি হৈ গ'ল প্ৰায় হ'লগৈ কাটি আৰু মেইন এইকেইখন আৰু অস্ত কাপোৰকেইটা কাটি ল'ব লাগে আগে ব্লাউজ চিলাওঁতে যিমান কাপোৰ চিলালেও অস্ত কাপোৰ আগে কাটি ল'ব লাগিব আৰু আগত যে মই মেখেলা ফলছ লগোৱা এটা ভিডিঅ' দিছিলোঁ সেই মেখেলাখনৰ ব্লাউজ হয় সেই কাপোৰযোৰৰ মানে ব্লাউজ হয় এয়া আৰু দুপাত্তা কৰি লৈছোঁ মাজতে ভাঁজ কৰি আৰু এইফালে সিফালে বন্ধ আছে বন্ধ ছাইডত মানে যিটো পিঠি ছাইডটো সেই বন্ধ ছাইডত ৰাখিছোঁ বন্ধ ছাইডত দি এনেকৈ কাটিছোঁ মই আৰু মোৰ কেমেৰাটো ইমান মানে ধৰি দিয়া মানুহ নাই যিহেতু মই অকণমান ইমান ভালকৈ দেখাব পৰা নাই আপোনালোকে বুজি পাইছে নহয় মানে যিটো পিঠি ছাইড বন্ধ ছাইড থাকে সেই ছাইডটো মই ইফালে দি লৈছোঁ আৰু এতিয়া ধুনীয়াকৈ এনেকৈ কাটিম চিন এটা দি ল'ম মই চকডালে চিন এটা দি পিনে ধুনীয়াকৈ কাটিম সকলোবিলাক এনেকৈ পাৰি লৈছোঁ তাৰপিছত চিন দি ল'ম তাৰপিছত ধুনীয়াকৈ কাটি পেলাম আৰু বেক ছাইডটো গম পালে নহয় পিঠি ছাইডটো মই ধুনীয়াকৈ যিটো ওপৰত দেখিছে সেইডোখৰ মই সম্পূৰ্ণকৈ ভিডিঅ'টো উঠাব নোৱাৰিলোঁ কাৰণ কোনো ধৰি দিয়া মানুহ নাই নিজে ভিডিঅ'টো কৰি আছোঁ অকণমান দিগদাৰেই হয় এনেকৈ ভিডিঅ' কৰিবলৈ আৰু সেইটো এনেকৈ মানে পাৰি পিনে ধুনীয়াকৈ কৰিলোঁ আৰু যেন তেনে আপোনালোকক ইমান ভালকৈ দেখাব নোৱাৰিলোঁ বন্ধ ছাইডটো ফালে থ'ব লাগিব অস্ত কাপোৰটো যেনেকৈ বন্ধ আছিলে তেনেকৈ বন্ধ ছাইডৰ ফালেই ৰাখিব লাগিব আচলতে আৰু এইখিনি ধুনীয়াকৈ কাটি দিওঁ এটা কথা মন কৰিব আপোনালোকে যেতিয়া অস্ত কাপোৰ দি পাৰি পিনে কাটিব তেতিয়া অন্ততঃ অকণমান বহলকৈ কাটিব অকণমান ডাঙৰকৈ কাটিব ইমান জোখত নাকাটিব মানে মানে কাপোৰৰ যিটো কাপোৰ ব্লাউজৰ কাপোৰটো অলপ ডাঙৰকৈ কাটিব ডাঙৰ ছাইজতকৈ অস্ত কাপোৰতকৈ এনেকৈ পিং মাৰি ল'লে কাটিবলৈ ভাল হয় কিন্তু এনেকৈ অকণমান অসুবিধা হয় আপোনালোকে এয়া দেখিছে নহয় বন্ধ ছাইডটো মই বন্ধ ছাইডেই ৰাখি পিনে কাটিছিলোঁ সেইডোখৰ ভালকৈ দেখুৱাব নোৱাৰিলোঁ আৰু এডোখৰ আছে এডোখৰ কাটি লওঁ এডোখৰো কাটি হৈ গ'ল আৰু এতিয়া হৈ গৈছে এখন নেট দিব লাগে আচলতে ঘটি হাত বনাম যিহেতু এইটো নেট এডোখৰ লগাই দিম আৰু এইটো এনেকৈ দুপাত্তা কৰি লৈছোঁ দুপাত্তা কৰি ল'লোঁ আৰু দুপাত্তা কৰি মই এতিয়া ধুনীয়া দীঘলটো হাতৰ দীঘলটো দিম নৰ মানে এতিয়া নেটডোখৰ দিম মই 6 ইঞ্চি দিম 6 বা 6.5 ল'ব পাৰে আপোনালোকে 6 লৈছোঁ আৰু বেছি দীঘল হ'লেও বেয়া লাগিব 6 বা 6.5 দিব আৰু এইটো ৰাউণ্ডটো যিহেতু কোচ দিবলৈ লাগিব আমাক মই 13 লৈ লৈছোঁ 13-14 লৈ লৈছোঁ আৰু এতিয়া যিহেতু মই এতিয়া 6 লৈছোঁ 6 চিন এটা দি পিনে ধুনীয়াকৈ এডোখৰত কাটি ল'ব লাগিব আৰু 4 পাত্তা হৈ আছে গম পাইছেনে আপোনালোকে এয়া 4 পাত্তা হৈছে ইফালৰ পৰা বন্ধ আছে আৰু এতিয়া ধুনীয়াকৈ কাটি ল'ম 6 ইঞ্চিত আৰু লংটো হ'ল
6 inches আৰু round to hole 14 inches 14 বা 13 এনেকে লব পাৰে আপোনালোকে কুজটো যিমানে দিব হিমানে ভাল হ'ব আৰু এটা মই দুখন কৰি লছো কাটি পিনে জয়েন হৈ আছে যেহেতু আৰু এটা দেখিছেন না কাটি ললো আৰু এটা বন্ধ সাইডটো এফালে থব লাগিব আৰু খোলা সাইডটো এফালে থব লাগিব গম পাইছেন হয় আপোনালোকে ইয়া দেখিছেন হয় সারিখন কৰি ললো মানে এবিনো সাইডটো বন্ধ হৈ আছে ইফালো সাইডটো আকো দেখাই দিছো আৰু 14 ইঞ্চি লৈছো আৰু এপিনে 6 ইঞ্চি লৈছো আৰু এটা ধুনিয়াকে বন্ধ সাইডটো এটা সাইডতে ৰাখিব লাগিব বন্ধ সাইডটো এটা মোৰ নিজৰ ফালে ৰাখি ললো আৰু এটো বন্ধ সাইড আৰু এফালে খোলা আৰু আপোনালোকে দেখিছেন মই এটা 2 ইঞ্চি এটা সিন এটা দিছো আৰু এপিনে ৰাউণ্ডটো দিছো 8 ইঞ্চি 8 ইঞ্চি দিছো মই আৰু এটো 8 ইঞ্চি দিছো আৰু এতিয়া ধুনিয়াকে এনেকে অলপ স্লোকে নি পিনে কাটি দিছো এয়া দেখিছে আৰু এফালে অলপমান কাটি দিলোঁ আৰু আৰু নিজৰ আন্দাজ মতে কাটিব লাগিব হাতখন কিমান কি হয় এয়া দেখিছে হাতখন হৈ গৈছে এতিয়া আৰু ধুনীয়াকৈ হৈ গ'ল এইটো হাতটো কাটি আৰু এডোখৰ যিহেতু আগ মানে হাতৰ আগৰ ডোখৰত দিব লাগিব এডোখৰ পতি পাৰি এডোখৰ দিব লাগিব আৰু এডোখৰ কাটি হৈ গ'ল আৰু এইডোখৰ কাটি ল'ম আৰু এডোখৰ কাটিবলৈ মোৰ এতিয়া পতিটো বেছি ডাঙৰ হৈ যাব পাৰিটো হাতত দিয়া পাৰিটো বেছি ডাঙৰ হ'লে বেয়া লাগিব সেইকাৰণে মই এতিয়া 3 ইঞ্চি ল'ব লাগিব যিহেতু আৰু 3 ইঞ্চি যোগ কৰি মই ধুনীয়াকৈ কাটি ল'ম আৰু ভিডিঅ'টো আপোনালোকে চাই যাওক তেতিয়া গম পাব আপোনালোকে আৰু 3 ইঞ্চিতে মই কাটি লৈছোঁ ধুনীয়াকৈ আৰু চিলোৱা ভিডিঅ'টো আপোনালোকক নেক্সট ভিডিঅ'ত মই দিম আৰু মানে বহুত বেছি দীঘল হৈ যাব একেলগতে দি দিলে সেইকাৰণে নেক্সট ভিডিঅ'ত মই চিলোৱা ভিডিঅ'টো দিম আপোনালোকে চাব আৰু ইয়াৰ পিছত তাত ধুনীয়াকৈ মই দুডোখৰ কৰি লৈছোঁ ধুনীয়াকৈতো মই লৈ লৈছোঁ আৰু এইফালে জোখটো লোৱা হৈছে 10 ইঞ্চি 10 ইঞ্চি লৈ লৈছোঁ মই 10 ইঞ্চিত লৈ লৈছোঁ আৰু এইফালে লৈছোঁ 11 এইফালে লৈছোঁ 10 এইফালে লৈছোঁ 11 আৰু ধুনীয়াকৈ জাপি ল'ম চাৰিভাগ কৰি ল'ম আৰু চাৰিভাগ কৰিম মই এতিয়া ধুনীয়াকৈ ইয়াতো কাটি দিম সমানকৈ এনেকৈ মুঠতে আমাক লাগিব দুখন দুখন আৰু এতিয়া ইয়াত কাপোৰ লাগিব দুডোখৰ কাপোৰ এয়া জোখত কাটি ল'ব লাগিব অস্ত কাপোৰ এই কাপোৰডোখৰৰ জোখত পট্টিটো জোখত আৰু ইয়াক কাটি হৈ গ'ল দেখিছে আৰু ইমানখিনিলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বেছি ধন্যবাদ জনালোঁ আৰু আগলৈ মৰম দি যাব আপোনালোকে আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আকৌ এটা ভিডিঅ'ত লগ পাম আপোনালোকক আজিলৈ তেতিয়া বাই বাই